নমস্কাৰ, আপোনাক স্বাগতম। আপুনি চাই আছে মিডডে 18। মই জয়ন্ত মাধৱ গোস্বামী। আৰু মিডডে 18ত আমি আৰম্ভণিতে জনাওঁ, ধৃত প্ৰাক্তন এডিচি চাইবৰৰ বৰপেটাৰ বাসগৃহত চলিছে অভিযান। গুৱাহাটীৰ পিছত এতিয়া বৰপেটাত চিএম ভিজিলেন্সৰ হাতোৰা। আমি জনাইছোঁ, কৈয়াকুচিৰ বাসগৃহত অভিযান চলাইছে মুখ্যমন্ত্ৰীৰ তদাৰকী শাখাই। চাইবৰ ৰহমানক লগত লৈ কৈয়াকুচিত অভিযান চলাইছে দলটোৱে। বৰপেটাৰ কৈয়াকুচিত আছে চাইবৰ ৰহমানৰ সম্পত্তি। বৰপেটাৰ চাইবৰৰ ঘৰৰ লগতে আন কেতবোৰ স্থানতো অনুসন্ধান চলাব দলটোৱে। 2002 চনৰ পৰা 2021 চনৰ ভিতৰত তেওঁ নিজৰ নামত অথবা দুগৰাকী পত্নীৰ নামত গুৱাহাটীকে ধৰি ভিন্ন স্থানত অৰ্থাৎ প্ৰায় 89টাকৈ স্থানত ক্ৰয় কৰিছিল স্থাৱৰ অস্থাৱৰ সম্পত্তি। বিষয়াগৰাকীয়ে ক্ৰয় কৰা সেই ভূমিৰ মূল্যই হ'ব প্ৰায় 100 কোটিৰো অধিক। এনে বিভিন্ন তথ্য উদ্ঘাটন কৰিবলৈ বৰপেটাৰ কৈয়াকুচিৰ বাসগৃহত আজি চিএম ভিজিলেন্সে চলাইছে এই অভিযান। আৰু এই অভিযানকালতো কেতবোৰ গুৰুত্বপূৰ্ণ তথ্য উদ্ঘাটন হ'ব বুলি এই মুহূৰ্তত প্ৰকাশ কৰা হৈছে, কিয়নো কালিৰ অভিযানৰ সময়ত বিত্তীয় কেলেংকাৰী সন্দৰ্ভত কেতবোৰ তথ্য চিএম ভিজিলেন্সে লাভ কৰিবলৈ সক্ষম হৈছিল। আৰু ঠিক তেনেদৰে আজি বৰপেটাৰ কৈয়াকুচিৰ বাসগৃহত অভিযান চলোৱা হৈছে। চাইবৰক লগত লৈ চিএম ভিজিলেন্সে চলাইছে এই তালাচী অভিযান। আৰু অনাগত সময়তো এই অভিযান চলাই যাব বুলি কালি জনাইছিল এছ পি ৰজি কলিতাই। আৰু সেইদৰেই আজি পুৱাৰে পৰা কৈয়াকুচিৰ বাসগৃহত অভিযান চলোৱা হৈছে, চাইবৰক লগত লৈ এই অভিযান চলোৱা হৈছে। অৱশ্যে অভিযানকালত কি কি তথ্য এই মুহূৰ্তত লাভ কৰিছে সেয়া সংবাদ মাধ্যমৰ সন্মুখত এতিয়াও প্ৰকাশ কৰা নাই। আৰু এই অভিযান সন্দৰ্ভত আমি অধিক তথ্য লাভ কৰিবলৈ আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক নিৰঞ্জন দাসৰ সৈতে। নিৰঞ্জন, আমি জনাইছিলোঁ যে কালি গুৱাহাটীত 2টাকৈ স্থানত অভিযান চলোৱা হৈছিল, ঠিক তেনেদৰে আজিও তদাৰকী শাখাই অভিযান চলাইছে কৈয়াকুচিৰ বাসগৃহত। এই অভিযান বৰ্তমান কি পৰ্যায়ত আছে আৰু অধিক তথ্য এই মুহূৰ্তত জানিব বিচাৰিম। হয় জয়ন্ত, যি চাইবৰ ৰহমান, চাইবৰ ৰহমানক লগত লৈ আজি এছ পি ৰজি কলিতা তেওঁৰ যি কৈয়াকুচি বাসস্থান, তেওঁৰ যি জন্মস্থান বাসস্থান, তেওঁৰ বাসস্থানত ইতিমধ্যে প্ৰৱেশ কৰিছে। আৰু তেওঁৰ যি তেওঁলোকৰ তদাৰকী শাখাই অভিযান চলাই আছে আমি দেখিবলৈ পাইছোঁ। তেওঁলোকৰ যি পৈতৃক সম্পত্তি ইয়াতো কৈয়াকুচিত আছে। আৰু তেওঁৰ অভিযোগ উত্থাপিত হৈছে যে তেওঁ বৰপেটা জিলাৰ বিভিন্ন জেগাতো তেওঁৰ ভূ সম্পত্তি আছে বুলি আমি গম পাইছোঁ। আৰু আজি নিশ্চয়কৈ ইয়াত যি বৰপেটা জিলাৰ তেওঁৰ ভূ সম্পত্তিসমূহ আছে সেইসমূহত তেওঁলোকে তালাচী চলাব। আৰু কি কি অভিযানকালত আচলতে কি কি উদ্ধাৰ হয় সময়তে দেখা যাব। কিন্তু দেখা গৈছে যে যিটো অভিযোগ উত্থাপিত হৈ আহিছে যে চাইবৰ ৰহমান তেওঁ 8 কোটি 95% বেছি আচলতে তেওঁৰ ভূ সম্পত্তি বা সম্পত্তি পাহাৰ গঢ়ি তুলিছে তেওঁৰ দুগৰাকী পত্নীৰ নামত বিশেষকৈ বিভিন্ন সম্পত্তি থকা বুলি অভিযোগ উত্থাপিত হৈ আছে। কিন্তু সময়তে দেখা যাব আচলতে এই যি অভিযান চলাইছে তেওঁলোকৰ তেওঁৰ যি সম্পত্তি বাজেয়াপ্ত হয় না নাই এইবিলাক কথা বা কেনেধৰণে তেওঁৰ এই সম্পত্তিৰ তথ্য দাখিল কৰে সেইবিলাক সময়ত দেখা যাব। কিন্তু এটা কথা ক'ব লাগিব যে ইয়াত তেওঁৰ যি পত্নীয়ে যি সৰু ক্ষেত্ৰীয় সমষ্টিৰ পৰা তেওঁ AIDF-ৰ হৈ ইয়াত প্ৰাৰ্থী হিচাপে আছিল যোৱা বিধানসভাত তেওঁ প্ৰাৰ্থীৰূপে ইয়াত প্ৰতিদ্বন্দ্বিতা কৰিছিল। আৰু সেই সময়ত যথেষ্ট টকা খৰচ কৰাৰ এটা অভিযোগ উত্থাপিত হৈছে। আৰু সেইবিলাকো আচলতে তদাৰকী শাখাই তদন্ত কৰিব নেকি সেইটো এটা প্ৰশ্ন হৈ পৰিছে। নিৰঞ্জন, যি অভিযান চলোৱা হৈছে, যিহেতু নামে বেনামে অগাধ সম্পত্তিৰ অধিকাৰী হৈছিল, আয়তকৈ 95% সম্পত্তিৰ গৰাকী এজন চাইবৰ, পত্নীৰ নামত ধন সম্পত্তিসমূহ থকা বুলি কোৱা হৈছে। গতিকে এই মুহূৰ্তত আমি জানিব বিচাৰিম চাইবৰৰ পৰিয়ালত আৰু কোন কোন লোক আছে। আমি যিখিনি খবৰ পাইছোঁ ইয়াৰে স্থানীয় নাগৰিকৰ লগত আমি যোগাযোগ কৰিছিলোঁ, যিহেতুকে তেওঁলোকৰ নিজা কোনো মানুহৰ লগত যোগাযোগ কৰিব পৰা নাছিলোঁ। তথাপি সেইখিনি জানিব পাৰিছোঁ যে তেখেতৰ লগতে চাৰিজন তেওঁলোকৰ ল'ৰা আছিল, তেওঁলোকৰ ভায়েক অৰ্থাৎ তেওঁৰ সৈতে চাৰিজন তেওঁলোক ভায়েক ককায়েক। আৰু ঠিক তেনেকৈ তেওঁলোকৰ ঘৰত চাৰিজনী ছোৱালী আছে। গতিকে তেওঁলোক 8গৰাকী ল'ৰা ছোৱালী, ভাই ভনী অৰ্থাৎ। আৰু এই কথা গম পোৱা গৈছে যে
তেওলোকর ভাই সকল আছে, তেওলোকে বিভিন্ন ব্যবসায় করে। আর আমার স্থানীয় নাগরিকের জানিব পড়া মতে ভাই সকলের নামতো ইয়াত সম্পত্তি আছে। নিশ্চয়, যেহেতু 89টা স্থানত স্থাবর অস্থাবর সম্পত্তি আছে, যার মূল্য প্রায় 100 কোটিরও অধিক। নিরঞ্জন, যেহেতু পত্নীর কথা আপনি জানাইছে, মীনাক্ষী রহমান সরুক্ষেত্রী সমষ্টির পর AIUDFৰ প্রার্থিত্ব লাভ করে প্রতিদ্বন্দ্বিতা আগবাইছিল, মীনাক্ষী রহমানের নামতো বহু সম্পত্তি থাকার তথ্য ইতিমধ্যে প্রকাশ পাইছে। নিরঞ্জন, এই মুহূর্তে আমি জানিব বিচারি, মীনাক্ষী রহমানক কিবা সোধা পোছা করার সম্ভাবনা আছে নে নাই এই সমগ্র কেলেঙ্কারি সন্দর্ভত? নিশ্চয়কৈ পরবর্তী সময়ত আমি দেখিলে পাইছো যে এতিয়া নির্ভর করিব SP রজি কলিতাই কি কয় এই বিষয়ে, সোধা পোছা করা হবনে নহয়। কিন্তু যদি নিশ্চয়কৈ যদি আয় সম্পত্তির বিষয়ে যদি যুগী ঘনীয়েক আছে, ওয়াইফ আছে, নামত আছে, নিশ্চয়কৈ সোধা পোছা করার প্রয়োজন আছে। আর এই ক্ষেত্রে ভাবো যে নিশ্চয়কৈ সোধা পোছা করা হব। প্রথমা পত্নীর কিবা পরিচয় জানিপরা হয়েছে এই মুহূর্তে নিরঞ্জন? প্রথমা পত্নীর এতালেক আমি পরিচয় লাভ করবলে সক্ষম হওয়া নাই, তখেতর কোনো ধরনের পরিচয় আমি ইয়াত লাভ করবলে সক্ষম হওয়া নাই। কালি যেতিয়া গুৱাহাটীত অভিযান চলোৱা হৈছিল, তেতিয়া বহু পরিমাণৰ আ অলংকাৰ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল। আজি যি অভিযান চলোৱা হৈছে, সেই অভিযানত তেনেকুৱা ধৰণৰ কিবা তথ্য আছে নেকি, নগদ ধন বা আ অলংকাৰ? আৰু তাৰ সমান্তৰালকৈ জানিব বিচাৰিম নিৰঞ্জন, কিমান জুনিয়া দলে আজি তালাচী অভিযান চলাইছে কৈয়াকুছিৰ বাসগৃহত? ইয়াত বহুকেইগৰাকী বিষয়া ইয়াত আহিছে, আৰু লগতে যি স্থানীয় প্রশাসন আছে, স্থানীয় প্রশাসনেও সহযোগ কৰিছে। আমি দেখিবলৈ পাইছো বহুকেইজন বিষয়া ইতিমধ্যে যি বাসগৃহত প্রবেশ কৰিছে, আৰু ইয়াতে মানুহখিনিৰ যথেষ্ট উৎসুকতা হৈছে, মানুহৰ ভিৰ হৈছে। আচলতে ভিৰৰ মাজেৰে ভিতৰলৈ সোমাব লগা এটা পৰিস্থিতি সৃষ্টি হৈছে। গতিকে কিমান বিষয়া ইতিমধ্যে সোমাইছে বা এই যিহেতুকে ভিতর সোমাইছে আমাক প্রকাশ করা নাই, কিমানজন বিষয়া আহিছে আজি আসলে এই অভিযান চলাবলে? হয়, মানুষের কথা কৈছে আপুনি, স্থানীয় জনতার কথা উল্লেখ করেছে, যথেষ্ট উৎসুকতারে অপেক্ষা করেছে বা চাইছে সমগ্র বিষয়টি। এই মুহূর্তে স্থানীয় রাইজে কি প্রতিক্রিয়া প্রকাশ করেছে, যে পর্বতম সম্পত্তির তথ্য সন্মুখলৈ আহিছে, স্থানীয় রাইজে কি কথা প্রকাশ করেছে, তেওঁলোকৰ প্রতিক্রিয়া কি এইজন ঘোষখোর সাইবর সন্দর্ভত? নিশ্চয়কৈ এই ক্ষেত্রত আগরপরা একটা অভিযোগ উত্থাপিত হয়ে আহিছে যে আগরপরাই আমি গম পাইছিল, বহুতে কৈছিল যে যথেষ্ট সম্পত্তির মালিক হয়েছে, বিভিন্ন সময়ত বিভিন্ন কেলেঙ্কারির জড়িত থাকার কথা উল্লেখ করে আহিছিল। লগতে আরো কিছু কৈছে যে ভূমি সম্পত্তির ব্যবসায় করে, গতিকে এই সূত্রেও অগাধ সম্পত্তির মালিক হব পারে, এনে ধরনের কিছু কথা আসলে স্থানীয় নাগরিকর পৰা আমি শুনবলে পাইছো। নিরঞ্জন, আপুনি দৃষ্টি রাখক, এই অভিযান সন্দর্ভত আমি প্রতি মুহূর্তের আপডেট আপনার লাভ করিম, যেহেতু কৈয়াকুছিৰ বাসগৃহত এই অভিযান চলোৱা হৈছে। কিমানজনীয়া দলে অভিযান চলাইছে কেউ এই মুহূর্তে জানিপরা হওয়া নাই, এটা বৃহৎ দল। এই বৃহৎ দলে কৈয়াকুছিৰ বাসগৃহত উপস্থিত হয়েছে আর বর্তমান অভিযান চলাইছে, লগত লৈ গৈছে ঘোষখোর দুর্নীতিপরায়ণ সাইবরক, আর সাইবরক লগত লৈ এই অভিযান চলোৱা হৈছে। আজিও ভূ সম্পত্তি সন্দর্ভত, বিত্তীয় অনিয়ম সন্দর্ভত আর বহু তথ্য হয়তো লাভ করবলে সক্ষম হব CM ভিজিলেন্সর এই দল। রজি কলিতার নেতৃত্বত এই অভিযান বর্তমানে চলি আছে। নিরঞ্জন, এই মুহূর্তে বিদায় জানাইছো আপনার, পরবর্তী সময় আমি পুনের সংযুক্ত হম আপনার সঙ্গে। পরবর্তী খবর, বকুর রাজাপাড়াত ভয়ঙ্কর পথ দুর্ঘটনা, পথর দাঁতির গছত খুন্দিয়ালে তীব্র বেগী ট্রাকে, বাহনখনে নিয়ন্ত্রণ হেরুয়ায় বাগরি পরিল ট্রাকখন, বাহনের ভিতরের উদ্ধার করা হয় দুজন লোকের মৃতদেহ, বহু চেষ্টার অন্ত ট্রাকের মৃত অবস্থাত উদ্ধার করা হয় দুইজনকে। দুর্ঘটনাত বাহনখনের সম্মুখভাগ সম্পূর্ণরূপে ধ্বংস হয়। ইয়ারে এজন ধুবুরী জেলার চাপর থানার অন্তর্গত সারুবাখরার সমেশ আলী বলে চিনাক্ত করা হয়েছে, বর্তমানলৈ পরিচয় উদ্ধার হওয়া নাই আনজনের। এক শোকাবহ পথ দুর্ঘটনা সংঘটিত হয়, নিয়ন্ত্রণ হেরুয়াই দখাওয়িত বাগরি পড়ে ট্রাক, বহু ঘণ্টা ধরা প্রচেষ্টার অন্তত, কেবা ঘণ্টা জুড়ে চলা প্রচেষ্টার অন্তত আরক্ষীয় দুটা মৃতদেহ উদ্ধার করবলে সক্ষম হয়। বকুর রাজাপাড়াত সংঘটিত হয় এই শোকাবহ তথা ভয়ঙ্কর পথ দুর্ঘটনা, পথর দাঁতিত গছত খুন্দিয়ালে
তার পিছতে ডক হাওয়েত বাগৰি পৰিল এই তীব্র বেগী ট্ৰাকখন বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰিল আৰু বাহনৰ ভিতৰৰ পৰা উদ্ধাৰ কৰা হয় দুজন লোকৰ মৃতদেহ বহু চেষ্টাৰ অন্তত ট্ৰাকৰ পৰা মৃত অৱস্থাত উদ্ধাৰ কৰা হয় দুজনৰ মৃতদেহ দুৰ্ঘটনাত বাহনখনৰ সন্মুখভাগ এনেদৰে ধ্বংসস্তূপত পৰিণত হয় ইতিমধ্যে এজনক চিনাক্ত কৰা হৈছে ইয়াৰে এজন হৈছে ধুবুৰী জিলাৰ চাপৰ থানাৰ অন্তৰ্গত চাৰুবাখৰাৰ শমেশ আলী কিন্তু বৰ্তমানলৈ পৰিচয় উদ্ধাৰ হোৱা নাই আনজন মৃত লোকৰ আৰু মিডিয়া এটিনৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে লৈছো এটি বাণিজ্যিক বিৰতি ধেমাজিৰ মৰিধল মহাবিদ্যালয়ৰ মেধাৱী ছাত্ৰী নন্দিতা শইকীয়াৰ হত্যাকাৰীক ফাঁচীৰ দাবীত ঢকুৱাখনাত অব্যাহত আছে প্ৰতিবাদ হত্যাকাৰী ৰন্তু শৰ্মাৰ ফাঁচীৰ দাবীত বিভিন্ন দল সংগঠনৰ লগতে ৰাইজৰ উত্তাল প্ৰতিবাদ বুধবাৰে ডিব্ৰুগড়ত চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছিল মেধাৱী ছাত্ৰী নন্দিতা শইকীয়াৰ নিশাই ঢকুৱাখনাৰ বাসগৃহত নিয়াৰ পিছত শোকাকুল পৰিৱেশৰ সৃষ্টি হয় নিশাই শোকাকুল পৰিৱেশৰ মাজতে অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হয় নন্দিতা শইকীয়াৰ নিথৰ দেহৰ ৰাজপথলৈ ওলাই আহিছে মহিলা যুৱতীসকলো ওলাই আহিছে বিভিন্ন দল সংগঠন ওলাই আহিছে ছাত্ৰ ছাত্ৰীসকল ওলাই আহিছে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে পৈশাচিক কাণ্ড সংঘটিত কৰা ৰন্তু শইকীয়াৰ ফাঁচীৰ দাবীত এই প্ৰতিবাদী কাৰ্যসূচী অব্যাহত আছে ফাষ্ট ট্ৰেক আদালতত বিচাৰ প্ৰক্ৰিয়া সম্পন্ন কৰি ফাঁচী কাঠত ওলোমোৱাৰ দাবীত ধেমাজি ঢকুৱাখনা উত্তাল কৰিছে প্ৰতিবাদকাৰীসকলে আনহাতে সমগ্ৰ ধেমাজি তথা ঢকুৱাখনাবাসীও শোকস্তব্ধ হৈ উঠিছে এগৰাকী মেধাৱী ছাত্ৰীক হেৰুৱাই পাশৱিকতাৰ নৃশংসতা জিজ্ঞাংসাৰ বলি হৈ প্ৰাণ হেৰুৱাবলগীয়া হ'ল এই মেধাৱী ছাত্ৰীগৰাকীয়ে অকালতে প্ৰাণ হেৰুৱাবলগীয়া হোৱাত ক্ষুব্ধ হৈ উঠিছে সকলো আৰু ৰিন্তু শৰ্মাৰ ফাঁচীৰ দাবীত এই প্ৰতিবাদী কাৰ্যসূচী বৰ্তমানে অব্যাহত আছে আনহাতে নন্দিতাৰ ঘৰত এক অৱৰ্ণনীয় পৰিৱেশে বিৰাজ কৰিছে অনিচ্ছা স্বত্তেও আমাৰ সাংবাদিকে এইগৰাকী দুৰ্ভগীয়া ছাত্ৰীৰ দুৰ্ভগীয়া পিতৃ মাতৃৰ ভাষ্য সংগ্ৰহ কৰিছে তেওঁলোকে এতিয়া ন্যায় বিচাৰে ভুক্তভোগী পৰিয়ালটোৱে এতিয়া ন্যায় বিচাৰিছে নন্দিতাৰ আত্মাৰ শান্তি বিচাৰিছে অভিযুক্তৰ শাস্তিৰে আমাৰ সাংবাদিক সঞ্জীৱ লাহনৰ এক ৰিপৰ্ট আগবঢ়াইছো নন্দিতা শইকীয়াৰ হত্যাকাৰীক ফাঁচি দিয়াৰ দাবীত ইতিমধ্যে লখিমপুৰ জিলাৰ ঢকুৱাখানাত আৰম্ভ হৈছে তীব্ৰ প্ৰতিবাদ মই পোনে পোনে দেখুৱাবলৈ যত্ন কৰিছোঁ ঢকুৱাখানা চাৰিআলিত এনেদৰে আচুৰ আহ্বানত অসংখ্য লোক ওলাই আহিছে বিভিন্ন শ্ৰেণীৰ লোক ওলাই আহিছে আহি দাবী জনাইছে যে নন্দিতা শইকীয়াৰ যি হত্যাকাৰী ৰিন্তু শৰ্মাক ফাঁচি ফাষ্ট ট্ৰেক আদালতত বিচাৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰি ফাঁচি দিয়াৰ দাবী জনাইছে আচুৰ আহ্বানত সকলো শ্ৰেণীৰ লোক ওলাই অহা পৰিলক্ষিত হৈছে মই দেখুৱাই আছোঁ পোনে পোনে সমগ্ৰ দৃশ্য কেৱল ছাত্ৰসকলেই নহয় বিভিন্ন শ্ৰেণীৰ লোক ওলাই আহিছে আৰু সকলোৱে একেমুখে ৰিন্তু শইকীয়া নামৰ যিজন দানৱৰূপী যুৱক ফাঁচি দিয়াৰ দাবী জনাইছে আৰু সকলো শ্ৰেণীৰ লোক ওলাই আহিছে মই প্ৰতিবাদকাৰী যুৱকসকলৰ কথা পতাৰ যত্ন কৰিম মহিলাসকল ওলাই আহিছে মই তেওঁলোকৰ লগতো কথা পতাৰ যত্ন কৰিম মই দেখিছোঁ যথেষ্ট সংখ্যক প্ৰতিবাদকাৰী আছে মই কথা পতাৰ যত্ন কৰিম যদি সম্ভৱ হয় মই আপোনাৰ ওচৰলৈকে আহিছোঁ উই ওৱান জাষ্টিছ বুলি কৈছে আপোনালোকে কি বিচাৰে প্ৰকৃত বিচাৰোঁ কি ভাই দিয়া মানে সুধ বিচাৰ কৰিলে ভাল লাগে আৰু কি দাবী কি জনাব আপোনালোকে আপোনালোকৰ আমি প্ৰথমে সাধাৰণ শ্ৰেণীৰ লোকৰ লগত কথা পাতিব বিচাৰিছোঁ দাবী মানে ৰিন্তু শৰ্মাই যিটো আপোনাৰ আমাৰ অসমৰ এইটো হেৰি কৰিলে কি হোৱাটো বিচাৰে আপুনি পোনপটীয়াকে ৰিন্তু শৰ্মাক আমি ফাঁচি হোৱাটো বিচাৰোঁ হয় কি বিচাৰে প্ৰকৃততে ৰিন্তু শৰ্মা নামৰ যিজন দানৱ কেনেকুৱা ধৰণে শাস্তি পোৱাটো বিচাৰে চূড়ান্ত অমানৱীয় আৰু জঘন্য নাৰকীয় ঘটনা বদি হৈ যি নন্দিতা শইকীয়া মৃত্যুবৰণ কৰিলে গতিকে এই কাৰ্যক আমি সদৌখন ছাত্ৰ সন্থাই তীব্ৰভাৱে গৰিহণা দিছোঁ আৰু ঋণটো শইকীয়া এনেদৰে এনেকুৱা শাস্তি প্ৰদান কৰক ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে যাতে অনাগত দিনত যাতে কোনোধৰণে এনেকুৱা ঘটনা কৰিবলৈ ঘটনা সংঘটিত কৰিবলৈ সাহস নকৰে অতি অতি নিলজ্জ ঘটনা হয় বুলি আমি সদৌখন ছাত্ৰ সন্থাই আমি গৰিহণা দিছোঁ তাৰ লগে লগে এটা তদন্ত প্ৰক্ৰিয়া যাতে লেহেমীয়া নহয় আইনৰ সুৰুঙাৰে এনেকুৱা যাতে ঋণটো শইকীয়া ঋণটো শৰ্মা যাতে আইনৰ সুৰুঙাৰে পাৰ হৈ নাযায় সাৰি নাযায় তাৰ প্ৰতি ব্যৱস্থা গ্ৰহণ কৰিব লাগিব অসম চৰকাৰে
তার লগে লগে আর একটা কথা যে মাননীয় মুখ্যমন্ত্রী সর্বানন্দ মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় এই ঘটনার ক্ষেত্রে কোনো ধরনের মন্তব্য প্রকাশ নকরে দুর্ভাগ্যজনক করা, কারণ বিভিন্ন সময় কৈছিল যে নরেন্দ্র মোদী ডাঙরিয়া বেটি বচাও বেটি পড়াও বলে কৈছে, কিন্তু আজি এগারী এই ফুলকোর ছাত্রী মেধাবী ছাত্রীক এনে নিঘংসভাবে হত্যা করার পছতো আজি সরকার হোক বা সরকার কোনো ব্যবস্থা গ্রহণ নকলে বা কোনো এই ছাত্রীগী খবর লেবলে সমন হল, গতি এই কার্যক আমি সদৌসম স্থানে তীব্রভাবে গরিহণা দিচ্ছ আর এই ঘটনাকে আমি গড়ি এই যে ঘটনা নারকীয় ঘটনা সংঘটিত হল আমি সদৌসম ছাত্র সন্থায় কঠোরভাবে গরিহণা দিচ্ছ নিন্দা করছো আর এইগী রিন্টু শর্মাক কঠোর বা কঠোর শাস্তি প্রদান করবর কারণে আমি আজি এই পরিবারিক কার্যসূচীর জড়িয়ে আমি দাবি জানাইছো। আর আছে সাধারণ লোক মানে কথা পাতার যত্ন করি মহিলা আছে, বাইদেউ মানে আপনার ওসর আইসো নন্দিতাক ন্যায় দিয়ক কি দাবি জানাব? মাতৃ হিসাবে কইছো, নন্দিতা মাতৃ হিসাবে কইছো, নরপি খাসক ফাঁসি দিব লাগে। কি দাবি জানাব? আমি ফাঁসি দিয়া বিচারিছো রিন্টু শর্মা, আমি ফাঁসিয়ে দিও নন্দিতাক ন্যায় দিয়ক, আর তার দোষীক যাতে ফাঁসি কাঠা দুলুমা তার বাবে আমি আমি আহ্বান করি। এইটো কালপিত্রক ফাঁসি দিয়ক, আমার ন্যায় লাগে। নন্দিতা শইকীয়ায় যে ধরনের নৃশংসভাবে ধেমাজির মাছমজিয়া তেখেতক যে নিহক কাণ্ড করেছে রিন্টু শর্মাক ফাঁসি দিয়ক। হয় সকলে একমুখে যে প্রতিবাদস্থলীর পর এটাই দাবি জানাইছে যে রিন্টু শর্মা নামের যিজন উদণ্ড যুবকর প্রহারত দার ঘাপত নন্দিতা শইকীয়ায় প্রাণ হেরালে সেইজন রিন্টু শর্মাক ফাঁসি দেওয়ার দাবি জানাইছে আর এনেদরে ঢকুয়াখানার মাজমজিয়াত প্রবল প্রতিবাদ সাব্যস্ত করেছে আসুর আহ্বানত আর যুদ্ধ দোল সংগঠন আছে তেওঁলোকৰ আহ্বানত বিভিন্ন শ্রেণীর লোক ওলাই আছে, ওলাই এনেদরে প্রতিবাদ সাব্যস্ত করা পরিলক্ষিত হয়েছে আর ইয়ার পরবর্তী সময়ত এই প্রতিবাদ যে বন্ধ নহয় চলি থাকিব সেয়া এক প্রকার নিশ্চিত হয়েছে। সকলে এই মুহূর্তে আজির দিন এটাই দাবি জানাইছে যে ফার্স্টট্রাক আদালতত বিচার প্রক্রিয়া সম্পূর্ণ করে সোনকালে যিজন দোষী আসিল রিন্টু শর্মা নামের যিজন দানব সেইজনক কঠোরতম শাস্তি প্রদান করবর কারণে সকলে একমুখে দাবি জানাইছে। রেমহুডত মিড ডে এইটিনত আমি আপনার জানাও অসমৰ ৰাজনীতিৰ এক বিগ ব্রেকিং নিউজ, এ আই ডি এফৰ পৰা ফণীধৰ তালুকদাৰৰ পদত্যাগ। অবশেষত এ আই ডি এফৰ পৰা পদত্যাগ কৰিলে ফণীধৰ তালুকদাৰে, শীঘ্ৰেই বিজেপিত যোগদান কৰিব ফণীধৰ তালুকদাৰে, বিধায়ক পদৰ পৰা পদত্যাগ কৰিব ফণীধৰ তালুকদাৰে। এ আই ডি এফৰ বিধায়কৰ সংখ্যা এতিয়া 15গৰাকীলৈ হ্ৰাস পালে। ভৱানীপুৰ সমষ্টিৰ এ আই ডি এফৰ বিধায়ক ফণীধৰ তালুকদাৰে ত্যাগ কৰিলে এ আই ডি এফ আৰু বিধায়ক পদও ত্যাগ করব, অতি শীঘ্রেই বিজেপিত যোগদান করব। আর ইয়ার লগে এতিয়া অনাগত ছটা সমষ্টিত অনুষ্ঠিত হব উপনির্বাচন। ইতিমধ্যে সম্মুখত উপনির্বাচন পাঁচটা সমষ্টি আছিল, এতিয়া ছয়টা সমষ্টিলৈ বৃদ্ধি পালে উপনির্বাচনের সমষ্টি। চলিত বর্ষর বিধানসভা নির্বাচনত ভবানীপুর সমষ্টির এ আই ডি এফর প্রার্থিত্ব লাভ করে প্রতিদ্বন্দ্বিতা করে বিজয়ী হয়েছিল ফণীধৰ তালুকদাৰ আর অবশেষত এ আই ডি এফ ত্যাগ করলে বিধায়ক পদ ত্যাগ করব অতি শীঘ্রেই আর শীঘ্রেই যোগদান করব বিজেপিত। বিধায়ক পদের পদত্যাগ করব ফণীধৰ তালুকদাৰে আর এ আই ডি এফর বিধায়কর সংখ্যা ইয়ারে হ্রাস পালে 15গৰাকীলৈ। আমার জ্যেষ্ঠ সাংবাদিক বিপুল বমনের সঙ্গে আমি যোগাযোগ স্থাপন করেছো এই মুহূর্তে। বিপুল, অবশেষত যদি কথা উলমি রয়েছিল যে ফণীধৰ তালুকদাৰে কেতিয়া চূড়ান্ত সিদ্ধান্ত লব, অবশেষত চূড়ান্ত সিদ্ধান্ত ললে আর ত্যাগ করব এ আই ডি এফ, যোগদান করব বিজেপিত। হয় জয়ন্ত, এই মুহূর্ত রাজনৈতিক এই ডর খবর যে মাত্র তিন মিনিট আগতে আমি বর্তমান সময়লে ভবানীপুর সমির এ আই ডি এফর বিধায়ক হয়ে আছে, কিন্তু যদিও তখেতে এ আই ডি এফ দলের পদত্যাগ করেছে, কিন্তু বিধায়কর বিধানসভার অধ্যক্ষের হাতত যেহেতু পদত্যাগ পত্র দিয়া নাই, গতি আমি এতিয়াও বিধায়ক হয়ে থাকা বলে কোথাও যদি তখন আমি কথা পাতিছিল তখেতে পদত্যাগ করার কথাটা আমার জানালে আসলে একটা জল্পনা কল্পনার অন্ত পড়লে, কারণ মাত্র তিন মাহ হয়েছিল। আমি যদি কও যে 10 তারিখে যেহেতু হিমন্ত বিশ্ব শর্মার মন্ত্রীসভায় শপথ গ্রহণ করেছিল আর 2 তারিখে ফলাফল 2 তারিখে ফলাফল ঘোষণা করেছিল মে মাহর, গতি মে মাহর পর মে জুন আর জুলাই আর আগস্ট, গতি এই কেইটা মাহত তখেতে কার্যনির্বাহ করলে এটা পদত্যাগ পত্র দাখিল করব। আর সব আপনি যদি কথা কৈছে যে গোসাইগাঁও মাজেন্দ্র রাজধানী ঢুকার পিছত আপনার লেহরাম বড়ো তামুলপুরতে তখেতে প্রয়াত হল, গোটে দুখন আসন তেনেকে খালি হল, আপনার মাজুলির পর সর্বানন্দ সোনোয়ালে যেহেতু তখেতে কেন্দ্রীয় মন্ত্রী হল সেই আসন খালি হয়েছে, আর তারপরে সুশান্ত বুড়াগোহাই থাওড়া সমষ্টি বা রূপজ্যোতি কুর্মীর যে মরিয়নি সমষ্টি এই লগতে এটা ভবানীপুর এই ছয়টা সমষ্টির বিধানসভা নির্বাচন উপনির্বাচন অনুষ্ঠিত হওয়ার কথা আপনি কলে। আর যদি আমি কোঁ যে ওদালগুড়ি সমষ্টিত যদি ইউপিপিএলর যেগুলি ডেপুটি সিএম হয়ে আছে বিটিআরর যে গোবিন্দ বসুমতারী, একটা সময় যে এনডিএফবির নেতা আসে বর্তমান এমএলএ,
গতিকে তেওঁ মন্ত্ৰিত্ব পোৱাৰ আশাত আছে। যদি মন্ত্ৰিত্ব সম্প্ৰসাৰণ নহয় তেতিয়াহ'লে হয়তো তেওঁ এম এল এ পদৰ পৰা বাদ দিব পাৰে, তেতিয়াহ'লে যদি সাতখন হৈ যায় উপনিৰ্বাচন তেতিয়া একো ডাঙৰ কথা নহয়। কিন্তু এই মুহূৰ্তত মই পুনৰবাৰ জনাওঁ যে 2011 চনৰ নিৰ্বাচন খেলি পৰাজয় বৰণ কৰিছিলে, 2016 চনতো নিৰ্দলীয় হিচাপে পৰাজয় বৰণ কৰিছিলে পণীধৰ তালুকদাৰে, আৰু এইবাৰ এ আৰ ডিএফৰ টিকেটত জয়লাভ কৰা এই পণীধৰ তালুকদাৰে এতিয়া এ ডিএফৰ পৰা পদত্যাগ কৰিলে কিছু সময় আগতে। এতিয়া তেখেতে আনুষ্ঠানিকভাৱে বিধায়ক পদৰ পৰা পদত্যাগ কৰিব আৰু আমি জানিব পাৰিছোঁ যে 1 তাৰিখে তেখেতে বিজেপি দলত যোগদান কৰিব। গতিকে যে আগন্তুক যি বিধানসভা উপনিৰ্বাচন হ'ব ভৱানীপুৰত, তাত বিজেপিৰ টিকটত তেখেতে উপনিৰ্বাচন প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। গতিকে এতিয়া যিহেতু মহাজোঁটৰ সংখ্যাৰ কথা আপুনি ক'লে, 15খন এ ইউ ডি এফৰ হ্ৰাস হ'ল, 16খন আছিলে এখন কমি 15খন হ'ল, আৰু 29খন আছিলে কংগ্ৰেছৰ, তাতে ইতিমধ্যে 2খন আসন কমিলে, গতিকে 27খন হ'ল তেওঁলোকৰ। গতিকে মহাজোঁটৰ সংখ্যা যিধৰণে তেওঁলোকৰ 50খন আছিলে তাৰ পৰা কমি এতিয়া 3খন কমিলে, এতিয়া 47খন আসন হৈ গ'ল। আৰু বি পি এফ দলতো ইতিমধ্যে মহাজোঁট প্ৰায় ত্যাগ কৰিছে, যদিও আনুষ্ঠানিকভাৱে তেওঁলোকে ঘোষণা কৰা নাই, মিত্ৰজোঁটৰ ফালে গুচি গৈছে। গতিকে অসমৰ ৰাজনীতিত এতিয়া ফণীধৰ তালুকদাৰে যিহেতু এ ইউ ডি এফ কৰিবনে নকৰে, কৰিবনে নকৰে তেনেকুৱা এটা কথা হৈ আছিলে। এই মুহূৰ্তত 3 মিনিট আগত যিহেতু মই কথা পাতিলোঁ, তেখেতে পদত্যাগ কৰিলে, এতিয়া আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰিব, আমি কিছু সময় পিছত তেখেতৰ প্ৰতিক্ৰিয়া পাম জয়ন্ত। কিন্তু যদি প্ৰশ্ন কৰা হয় তেতিয়াহ'লে কিহৰ কাৰণে মোহভংগ ঘটিল হঠাৎ ফণীধৰ তালুকদাৰৰ, যিহেতু আপুনি জনাইছে 2011 চনতো তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিছিল, 2016 চনতো প্ৰতিদ্বন্দ্বিতা কৰিছিল, আৰু এইবাৰ এ আৰ ডি এফৰ পৰা টিকট লৈ তেওঁ প্ৰতিদ্বন্দ্বিতা কৰি বিজয়ী হ'ল, এতিয়া কেনেকুৱা ধৰণৰ সমীকৰণ হ'ব এই সমষ্টিটোক লৈ? চাওক জয়ন্ত, আপুনি এইটো অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰশ্ন কৰিছে যে কি কাৰণে মোহভংগ হ'ল। আচলতে তেখেতে যেতিয়াই এ আই ডি এফৰ টিকটত জয়লাভ কৰিছিলে, যেতিয়া 2 মে তাৰিখে ফলাফল ঘোষণা কৰিছিলে, তেতিয়া আমি সেইদিনাখনো তেখেতক সুধিছিলোঁ পোনপটীয়া সাক্ষাৎকাৰত যে আপুনি বিজেপিলৈ যাব বুলি এটা কথা ওলাই আছে হয়নে। তেতিয়া আচলতে তেখেতে পঞ্চায়তে কোৱা নাছিলে, কিন্তু শেহতীয়াভাৱে তেখেতে এনেধৰণৰ কথা কিছুমান কৈ আছিলে যে আচলতে মুখ্যমন্ত্ৰীয়ে তেখেতক কিছুমান পেকেজ দিব, ভৱানীপুৰ উন্নয়নৰ বাবে বহুখিনি তেখেতে আশা পাইছে বুলি কৈছে, আৰু সেইকাৰণে সমষ্টিবাসীৰ উন্নয়নৰ স্বাৰ্থ এতিয়া এই বিজেপিত যোগ দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বুলি জনাইছে। গতিকে এতিয়া পদত্যাগ কৰিলে এ ইউ ডি এফৰ পৰা, আচলতে যিহেতু আপুনি মোক প্ৰশ্নটো সুধিছিলে যে কিহৰ কাৰণে মোহভংগ হ'ল, মোহভংগ এ ইউ ডি এফক তেখেতে বেয়া পোৱা নাই বুলি কৈছে, কিন্তু তেখেতে ভাল পাইছে এইটোৱেই যে বিজেপি দলে বা বিশেষকৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বা দাদা ব্ৰিগেডৰ যিখিনি মন্ত্ৰী আছে বা বিধায়ক আছে, আজি পিজু হাজৰিকা বা জয়ন্ত মল্লবোৰ সকলোৱে তেখেতৰ লগত সঘন যোগাযোগ ৰাখিছে যে তেখেতক সমষ্টি উন্নয়নৰ কাৰণে অধিক ধন আবণ্টন দিব, আৰু যাৰ জৰিয়তে ভৱানীপুৰক তেখেতে যথেষ্ট কাম কৰিব পাৰো বুলি আশা কৰিছে। কিন্তু সময়ত জানিব পৰা যাব উপনিৰ্বাচনত তেখেতে বিজেপি টিকট পায় নে নাপায়, আৰু পালে জয় হ'ব পাৰে নে নোৱাৰে। কাৰণ এটা কথা কওঁ, ৰাজদীপ গোৱালাই লক্ষীপুৰ সমষ্টিৰ পৰা কিন্তু তেওঁ কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগদান কৰিছে, পিছত কিন্তু তেওঁক টিকট নিদিলে। ঠিক সমান্তৰালভাৱে মানসিং অম্পিক টিকট নিদিলে কংগ্ৰেছৰ পৰা বিজেপিত যোৱাৰ পিছত। ইমানুৱেল মুছাহাৰীক বিজেপিত যোগদান কৰিছিলে বি পি এফ বাদ দি, তেওঁকো কিন্তু টিকট দিয়া নহ'ল। গতিকে এতিয়া ভৱানীপুৰ সমষ্টিত বিজেপি টিকট পায় নে নাই ফণীধৰ তালুকদাৰ, আৰু যদি পায় তেতিয়াহ'লে জয় হ'ব পাৰে নে নাই, কাৰণ তাৰ সংখ্যালঘু ভোট আছে 50,000। গোটেই এটা সমীকৰণবিলাক চাব লাগিব জয়ন্ত, এতিয়া জমি উঠিব এই অসমৰ ৰাজনীতি যি 6টাকৈ বিধানসভা নিৰ্বাচনৰ উপনিৰ্বাচন। নিশ্চয়, যদি সমীকৰণৰ আমি চাওঁ তেতিয়াহ'লে বিপুল, 2021 চনত অৰ্থাৎ চলিত বৰ্ষত যি অনুষ্ঠিত হৈ গ'ল নিৰ্বাচন, ভৱানীপুৰৰ পৰা তেওঁ বিজয়ী হৈ আহিল, আপুনি সংখ্যালঘু ভোটৰ কথাও উল্লেখ কৰিছে, গতিকে কেনেকুৱা ধৰণৰ আছিল সেই ফলাফল যদি আপুনি কিছু আমাক জনাই দিয়ে, ফণী তালুকদাৰ যিহেতু এই সমষ্টিটোক প্ৰতিনিধিত্ব কৰিছে। চাওক, যথেষ্ট নেক টু নেক ফাইট আছিলে। এটা সময়ত যদি অসম গণ পৰিষদৰ নেতাৰ কথা কওঁ, তেতিয়াহ'লে সুৰেণ মেধি তেখেতে জ্যেষ্ঠ অধিবক্তা আছিলে, তেখেতে ল মিনিষ্টাৰ আছিলে, প্ৰফুল্ল কুমাৰ মহন্ত মন্ত্ৰীসভাৰ, অগপ্ৰ দলৰ দুবাৰকৈ তেখেতে জয়লাভ কৰিছিলে। গতিকে এটা সময়ত দুৰ্গ আছিলে অগপ্ৰ। কিন্তু শেহতীয়াভাৱে আপুনি যদি চাই 2011 চনত 2006 চনৰ পৰা 6 চনত 11 চনত 16 চনত 3 বাৰকৈ সেই সমষ্টিটো ভৱানীপুৰ এ আই ডি এফৰ দখলত গৈছিল, আবুল কালাম আজাদ তেওঁ জয়লাভ কৰিছিলে। গতিকে এ আই ডি এফৰ দখলত 3 বাৰকৈ থাকিলে, আৰু এতিয়া এই 2টা নিৰ্বাচনত 2011 নিৰ্বাচনত আৰু 16 নিৰ্বাচনত ফণীধৰ তালুকদাৰ পৰাজয় বৰণ কৰিছিলে। এতিয়া আচলতে এনেকুৱা কথা হয়, তাত যিটো সংখ্যাগুৰুৰ ভোট কিছু অলপ বেছি আছে আৰু সংখ্যালঘু ভোট 50,000 আছে। গতিকে যদি হিন্দু ভোটৰ ক্ষেত্ৰত যদি 2জন হেভিৱেট কেণ্ডিডেট উঠি যায়, তেতিয়াহ'লে সংখ্যালঘু এজন ব্যক্তি জিকি যোৱা সহজ হয়। গতিকে এতিয়া চাব লাগিব আগন্তুক দিনত অসম গণ পৰিষদৰ যিগৰাকী যোৱাবাৰৰ প্ৰাৰ্থী আছিল ডেকা তেখেতেও এতিয়া কি ধৰণে তাত প্ৰাৰ্থিত্ব বিচাৰিব বা এতিয়া কেনেধৰণে এৰি দিব, কাৰণ যোৱাবাৰ যিহেতু মাত্ৰ তেওঁ 3,000 ভোটতে হাৰিছিলে। গতিকে এতিয়া এই আগন্তুক উপনিৰ্বাচনত যথেষ্ট লক্ষণীয় হ'ব, আৰু বিশেষকৈ 1 তাৰিখে যিহেতু ফণী তালুকদাৰে বিজেপিত যোগদান কৰিব, গতিকে আজি কিছু সময় পিছত আমি পাম কিবা প্ৰতিক্ৰিয়া জানিব পৰা হৈছে বিপুল, এ আই ডি এফৰ নেতৃত্বৰ কিবা প্ৰতিক্ৰিয়া?
এয়াৰগেফৰ নেতাক আমি এতিয়া পোৱা নাই। আমি ফণীধৰ তালুকদাৰকে অকণমান পিছত পাম, আমি যোগাযোগ কৰিছো। কিন্তু এয়াৰগেফৰ যিখিনি নেতা আছিলে, বিশেষকৈ তেখেতসকলৰ যি তিনিগৰাকী সাধাৰণ সম্পাদক, নিশ্চয় নিশ্চয় পৰৱৰ্তী সময়ত বিপুল আমি পুনৰ সংযুক্ত হ'ম। যিহেতু আপুনি জনাইছে কেইটামান মুহূৰ্তৰ পিছতে আপুনি ফণীধৰ তালুকদাৰৰ সাক্ষাৎ লাভ কৰিব, আমি পৰৱৰ্তী বুলেটিনত আমি সবিস্তাৰে এই বাতৰি আপোনাৰ বাবে লৈ আহিম। বিপুল, ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক এই মুহূৰ্তত। রিয়ারের সময় হল মিড ডে 18 পর বিদায় লওয়ার। নমস্কার।